একাদশ শ্রেণীর অসমীয়া বিষয় সাহিত্য সৌরভর অন্তর্গত ষষ্ঠ অধ্যায় পাঠৰ শিরোনাম কেম্ব্রিজৰ শিক্ষা ব্যবস্থা আর শিক্ষানুষ্ঠান লেখক ডক্টর হীরেণ গোহাই। নমস্কার, মই দিগন্ত। আজি আমি এই ভিডিওটির মাধ্যমে কেম্ব্রিজৰ শিক্ষা ব্যবস্থা আর শিক্ষানুষ্ঠান শীর্ষক পাঠটোর পাঠভিত্তিক প্রশ্নোত্তর শেষত কেইটামান দরকারি আর অতিরিক্ত প্রশ্নোত্তর আলোচনা করি। প্রশ্নোত্তর সমূহ ভালদরে আয়ত্ত করবলৈ তোমালোকে এই ভিডিওটি সম্পূর্ণ করে শেষলৈকে চাবা। ভিডিওটোর পৰা উপকৃত হলে ভিডিওটো লাইক আর শেয়ার করবা। চ্যানেলটো যদি সাবস্ক্রাইব করা নাই, দরকারী আর তথ্য সমৃদ্ধ ভিডিও নোটিফিকেশন পাবলৈ চ্যানেলটো সাবস্ক্রাইব করে লওয়া। তোমালোকৰ অসমীয়া পাঠ্যপুথির ধনৰ ব্যৱহাৰ, অসমত মহাত্মা গান্ধীর পোনপ্রথম পদার্পণ, গৌরব, কিতাপৰ কথা আদি পাঠৰ সকলো প্রশ্নোত্তর আলোচনা করা ভিডিও লিঙ্ক ডেসক্রিপশনত আছে। ভিডিও সমূহ যদি চোৱা নাই, চাই লবা, প্রস্তুতি করাত সহায় হব। বলা, এতিয়া বেশি পলম নকৰি এই পাঠটোৰ পৰা প্রশ্নোত্তর সমূহ আলোচনা কৰো। প্রথমতে পাঠভিত্তিক প্রশ্নোত্তর সমূহ আলোচনা করি। ক অংশত আছে অতি চমু প্রশ্ন, প্রতিটি প্রশ্নের মূল্যাঙ্ক এক নম্বর। ক অংশর এক নম্বর প্রশ্নটি হল, কেম্ব্রিজ বিশ্ববিদ্যালয় কোন নদীর উপত্যকাত অবস্থিত? উত্তরটো মন করিবা, কেম্ব্রিজ বিশ্ববিদ্যালয় কেম নদীর উপত্যকাত অবস্থিত। দুই নম্বর প্রশ্ন, কেম্ব্রিজ বিশ্ববিদ্যালয়ের অধীনত কেইখন কলেজ আছে? উত্তরটি হব, কেম্ব্রিজ বিশ্ববিদ্যালয়ের অধীনত একত্রিশ কলেজ আছে। তিনি নম্বর প্রশ্ন, ডক্টর হীরেণ গোহাইয়ে অধ্যয়ন করা কেম্ব্রিজৰ কলেজখনৰ নাম লিখা। উত্তরটি হল, ডক্টর হীরেণ গোহাইয়ে অধ্যয়ন করা কেম্ব্রিজৰ কলেজখনৰ নাম হল গনবিল এণ্ড কুইজ। চারি নম্বর প্রশ্ন, কেম্ব্রিজ বিশ্ববিদ্যালয় কোনে প্রতিষ্ঠা করেছিল? উত্তরটি হল, 1209 চনত অক্সফোর্ডৰ কিছুমান পণ্ডিত ব্যক্তিয়ে স্থানীয় লোকৰ লগত মিলি কেম্ব্রিজ বিশ্ববিদ্যালয় প্রতিষ্ঠা করেছিল। পাঁচ নম্বর প্রশ্ন, জর্জ স্টাইনার কোন? উত্তরটি হল, জর্জ স্টাইনার এগারী বিখ্যাত মার্কিন পণ্ডিত। এটি আমি খ অংশর প্রশ্ন সমূহ আলোচনা করি। খ অংশত আছে চমু প্রশ্ন, প্রতিটি প্রশ্নের মূল্যাঙ্ক দুই অথবা তিনি নম্বর। খ অংশর এক নম্বর প্রশ্নটি হল, ইউরোপত মধ্যযুগত স্থাপন হওয়া চারিখন বিশ্ববিদ্যালয়ের নাম লিখা। উত্তরটি হল, ইউরোপত মধ্যযুগত স্থাপন হওয়া চারিখন বিশ্ববিদ্যালয়ের নাম হল প্যারিস বিশ্ববিদ্যালয়, হাইডেলবার্গ বিশ্ববিদ্যালয়, অক্সফোর্ড বিশ্ববিদ্যালয় আর কেম্ব্রিজ বিশ্ববিদ্যালয়। দুই নম্বর প্রশ্ন, টমাস আকুয়াইনাস আর পিয়ের ওবেলার কোন আছিল? উত্তরটো মন করিবা, টমাস আকুয়াইনাস মধ্যযুগের ইউরোপীয় এগারী প্রখ্যাত দার্শনিক আছিল। আনহাতে পিয়ের ওবেলার মধ্যযুগের পাশ্চাত্যর এগারী প্রখ্যাত দার্শনিক, পণ্ডিত আর কবি আছিল। তিনি নম্বর প্রশ্ন, ইংল্যান্ডৰ গির্জাত পরিস্ফুট হওয়া তিনি প্রকারের গৈথিক স্থাপত্য শৈলীর নাম লিখা। উত্তরটি হল, ইংল্যান্ডৰ গির্জাত পরিস্ফুট হওয়া তিনি প্রকারের গৈথিক স্থাপত্য শৈলী হল কলন, রিম আর নটরডাম। চারি নম্বর প্রশ্ন, কেম্ব্রিজ বিশ্ববিদ্যালয়ের কলেজবোৰৰ অধ্যক্ষসকলক কিদরে নির্বাচন করা হয়েছিল? উত্তরটি হল, কেম্ব্রিজ বিশ্ববিদ্যালয়ের অন্তর্গত কলেজবোৰৰ অধ্যক্ষসকলক কলেজের ফেলোসকলে নির্বাচন করেছিল আর অধ্যক্ষর লোক লাগি নিয়ারিক কলেজ পরিচালনা করেছিল। অধ্যক্ষ সকলের ভিতর বাহিরের পর আহা বিখ্যাত পণ্ডিতও আছিল। পাঁচ নম্বর প্রশ্ন, আরবি গ্রন্থত প্লেটো আর আরিস্টটলক কি কি নামে জানা যায়? উত্তরটি হল, আরবি গ্রন্থত প্লেটোক আফলাটুন আর আরিস্টটলক আরিষ্ট নামে জানা যায়। এটি আমি গ অংশর প্রশ্ন সমূহ আলোচনা করি। গ অংশত আছে দীঘল প্রশ্ন, প্রতিটি প্রশ্নের মূল্যাঙ্ক চারি অথবা পাঁচ নম্বর। গংশর এক নম্বর প্রশ্নটি হল, কেম্ব্রিজ বিশ্ববিদ্যালয়ের কলেজবোৰ কোনে কিদরে প্রতিষ্ঠা আর পরিচালনা করে বুঝাই লিখা। উত্তরটি হব, কেম্ব্রিজ বিশ্ববিদ্যালয়ের কলেজবোৰ পণ্ডিতসকলে নিজা উদ্যোগত প্রতিষ্ঠা করেছিল। তেওঁলোক আছিল গির্জার ধর্মমণ্ডলীর অন্তর্ভুক্ত। গির্জার পৰা দান দক্ষিণা পোৱাৰ উপরেও ধনী ব্যক্তি আর ব্যবসায়ের সংঘর পৰা অর্থ সাহায্য লাভ করেছিল। পণ্ডিতসকলে কলেজ পরিচালনার বাবে প্রচুর ভূ সম্পত্তি সংগ্রহ করেছিল। কলেজের ফেলোসকলে এজন অধ্যক্ষ নির্বাচন করেছিল আর যুটিয়াভাবে নিয়ারিকৈ কলেজের প্রশাসনের দায়িত্ব লৈছিল। কেতিয়াবা বাহিরের পর খ্যাতনামা পণ্ডিতকো অধ্যক্ষর পদ দিয়া হয়েছিল। উপাচার্য কোন তাক লৈ কোনো মূর্ঘুমুয়া নাছিল। রাজশক্তি ক্রমে প্রবল আর কেন্দ্রীভূত হয়ে উঠার পিছতে বিশ্ববিদ্যালয়ের রজাঘরের পর নিজা স্বতন্ত্র অধিকারের বাবে রাজপত্র লাভ করেছিল। রাজপত্রত রজাঘরে বিশ্ববিদ্যালয়ের অধিকার আর আভ্যন্তরীণ প্রশাসনত হস্তক্ষেপ নকরার প্রতিশ্রুতি দিছিল।
এনেদৰে শিক্ষানুষ্ঠানসমূহে নিৰ্ভয়ে স্বাধীন চিন্তাৰ অনুশীলন আৰু অনুসৰণ কৰাৰ অৱকাশ পাইছিল। দুই নম্বৰ প্ৰশ্ন, ইউৰোপৰ বিশ্ববিদ্যালয়বোৰত মেধা চৰ্চাৰ অনুপ্ৰেৰণা আহিছিল, কিন্তু আৰৱ জগতৰ আৰ্হি আৰু প্ৰেৰণাৰ পৰা কথাষাৰ বুজাই লিখা। উত্তৰটো মন কৰিবা, ইউৰোপীয় পণ্ডিতসকলে প্ৰাচ্য আৰু পাশ্চাত্যৰ সভ্যতাৰ মাজত কঠোৰ সীমা নিৰ্ধাৰণ কৰিলেও ইউৰোপৰ বিশ্ববিদ্যালয়বোৰত মেধা চৰ্চাৰ অনুপ্ৰেৰণা আহিছিল, কিন্তু আৰৱ জগতৰ আৰ্হি আৰু প্ৰেৰণাৰ পৰা। খ্ৰীষ্টানৰ পবিত্ৰ স্থান জেৰুজালেম উদ্ধাৰৰ বাবে এসময়ত কেথলিক ধৰ্মমণ্ডলীৰ প্ৰধান পোপৰ উদগণিত বহু দশক ধৰি যি ক্ৰুচেদ বা ধৰ্মযুদ্ধ চলিছিল, তাৰ জৰিয়তে ইউৰোপীয়সকলে আৰৱসকলৰ সান্নিধ্যত এক উন্নত সভ্যতাৰ স্পৰ্শলৈ আহিছিল। আৰৱ পণ্ডিতসকলে আকৌ গ্ৰীক ৰোমান সভ্যতাৰ পৰা মূলধন আহৰণ কৰি গণিত, তৰ্কশাস্ত্ৰ, ঈশ্বৰ তত্ত্ব, দৰ্শন, চিকিৎসাবিদ্যা আদিত নতুন নতুন অৱদান দি মানৱীয় জ্ঞানৰ ভঁৰাল চহকী কৰিছিল। সেই আৰৱ পণ্ডিতসকলৰ ভিতৰত ইবন ৰুছদ, ইবন চিনা আদি অনেকে গভীৰ প্ৰভাৱ বিস্তাৰ কৰিছিল ইউৰোপীয় বিশ্ববিদ্যালয়বোৰত। তিনি নম্বৰ প্ৰশ্ন, কেম্ব্ৰিজ বিশ্ববিদ্যালয়ৰ পাঠদান কাৰ্য সম্পৰ্কে চমুকৈ আলোচনা কৰা। উত্তৰটো মন কৰিবা, কেম্ব্ৰিজ বিশ্ববিদ্যালয়ৰ পাঠদান ব্যৱস্থা সুকীয়া প্ৰকৃতিৰ আছিল। কলেজৰ পৰা লেকচাৰ শুনিবলৈ ছাত্ৰসকলে বিশ্ববিদ্যালয়ৰ সুকীয়া কক্ষলৈ যাব লাগে। প্ৰতিজন প্ৰবক্তাই এনেদৰে পাঠদান কৰে যাতে ছাত্ৰ ছাত্ৰীক বিষয়ৰ লগত পৰিচয় কৰাই দিয়াৰ উপৰি তেওঁ সেইবোৰ বক্তৃতাৰ ভিত্তিত শেষত এখন কিতাপ লিখিব পাৰে। অৰ্থাৎ বক্তৃতাবোৰত যথেষ্ট মৌলিক বিশ্লেষণ, ব্যাখ্যা আৰু অভিমত থাকিব লাগিব। শাসক বা ৰজাই বিশ্ববিদ্যালয়ৰ ভিতৰুৱা বিষয়ত হস্তক্ষেপ কৰা নাছিল। সেই পণ্ডিতসকলে নিৰ্ভয়ে জ্ঞান অম্বেষণ আৰু পাঠদান কাৰ্যত ব্যস্ত হৈ থাকিব পাৰিছিল। শ্ৰেণীত ছাত্ৰসকলৰ উপস্থিতি বাধ্যতামূলক নাছিল যদিও বিখ্যাত পণ্ডিতৰ পাঠদান কাৰ্যই ছাত্ৰক শ্ৰেণীত উপস্থিত থাকিবলৈ অনুপ্ৰাণিত কৰিছিল। কেতিয়াবা বিশ্ববিদ্যালয়ৰ বাহিৰৰ পৰা নিমন্ত্ৰিত পণ্ডিত তথা অনেৰেৰী ফেলৈও এটা বা দুটা টাৰ্ম ক্লাছ লৈছিল। এনেদৰে কেম্ব্ৰিজ বিশ্ববিদ্যালয়ত পাঠদান কৰা হৈছিল। চাৰি নম্বৰ প্ৰশ্ন, ডক্টৰ হীৰেণ গোহাঁইৰ সাহিত্য প্ৰতিভা সম্পৰ্কে চমুকৈ আলোচনা কৰা। উত্তৰটো মন কৰিবা, ডক্টৰ হীৰেণ গোহাঁই অসমৰ এজন শিক্ষাবিদ, চিন্তাবিদ আৰু সাহিত্য সমালোচক। তেওঁ প্ৰায় 300 গ্ৰন্থ ৰচনা কৰিছে। তেওঁৰ প্ৰকাশিত গ্ৰন্থসমূহৰ ভিতৰত উল্লেখযোগ্য কেইখনমান হ'ল সাহিত্যৰ সত্য, সমাজ আৰু সমালোচনা, সাহিত্য আৰু সমাজ, সাহিত্য আৰু চেতনা, বিশ্বায়ন, বন্দৰৰ কাল, কালস্ৰোত, কাণ্ডাৰী, কবিতাৰ বিচাৰ আৰু নতুন সমালোচনা, কীৰ্তন পুথিৰ ৰগ বিচাৰ, বতাহৰ কৰ ধূলি গোপাল, হেঙুল আকাশ, কলা চাইকেল আৰু এজন আৰোহী, সপোনৰ দীক্ষবনত, অসমৰ জাতীয় জীৱনত মহাপুৰুষীয়া পৰম্পৰা, লষ্ট লাগিছ, ইমান তিতা সাগৰৰ পানী, উৰণীয়া হাঁহৰ মাত আদি। অসমৰ জাতীয় জীৱনত মহাপুৰুষীয়া পৰম্পৰা গ্ৰন্থখনৰ বাবে 1889 তেওঁ সাহিত্য একাডেমী বঁটা লাভ কৰে। তেওঁৰ গৱেষণা গ্ৰন্থখনৰ নাম ট্ৰেডিশ্যন এণ্ড পেৰাডাইজ লষ্ট। তেওঁৰ গদ্য বলিষ্ঠ আৰু প্ৰতিটো বিষয়ৰ ব্যাখ্যা আৰু বিশ্লেষণেৰে সমৃদ্ধ। পাঁচ নম্বৰ প্ৰশ্ন, প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা। দেশ বিদেশৰ মাজত জ্ঞান আৰু বিদ্যাৰ সহজ আৰু অব্যাহত যোগাযোগ আৰু বিনিময়হে মানৱীয় জ্ঞান বিজ্ঞানৰ উন্নতি সাধন কৰে। জ্ঞানক যেতিয়া কেৱল সম্পত্তিৰ ৰূপত চোৱা হয় তেতিয়া আৰু সেইটো সম্ভৱ নহয়। উত্তৰটো মন কৰিবা, প্ৰথমতে প্ৰসংগ। উক্ত কথাভাষী আমাৰ পাঠ্যপুথি সাহিত্য সৰৱৰ অন্তৰ্গত ডক্টৰ হীৰেণ গোহাঁইদেৱৰ ৰচিত কেম্ব্ৰিজৰ শিক্ষা ব্যৱস্থা আৰু শিক্ষানুষ্ঠান নামৰ পাঠটিৰ পৰা তুলি দিয়া হৈছে। এতিয়া সংগতি, মানৱীয় জ্ঞান বিজ্ঞানৰ উৎকৰ্ষ দেশ বিদেশৰ জ্ঞান বিজ্ঞানৰ বিনিময়ৰ যোগেদিহে সম্ভৱ, সেয়া উক্ত কথাভাষীৰ জৰিয়তে লিখকে বুজাব বিচাৰিছে। ব্যাখ্যা, ইউৰোপীয় পণ্ডিতসকলে প্ৰাচ্য আৰু পাশ্চাত্যৰ সভ্যতাৰ মাজত কঠোৰ সীমাৰেখা নিৰ্ধাৰণ কৰিছিল যদিও ইউৰোপৰ বিশ্ববিদ্যালয়বোৰত মেধা চৰ্চাৰ অনুপ্ৰেৰণা আহিছিল আৰৱ জগতৰ আৰ্হি আৰু প্ৰেৰণাৰ পৰা। আৰৱসকলে আকৌ গ্ৰীক আৰু ৰোমান সভ্যতাৰ পৰা মূলধন আহৰণ কৰি গণিত, তৰ্কশাস্ত্ৰ, ঈশ্বৰ তত্ত্ব, দৰ্শন, চিকিৎসাবিদ্যা আদিত নতুন নতুন অৱদান যোগ দি জ্ঞানৰ ভঁৰাল চহকী কৰিছিল। অৰ্থাৎ বিভিন্ন সভ্যতাৰ মাজত জ্ঞানৰ যোগাযোগ হোৱাৰ বাবে মধ্যযুগত জ্ঞান চৰ্চাৰ পথ সহজ হৈছিল। কিন্তু জ্ঞান যেতিয়া কোনো এক দেশ বা সভ্যতাৰ নিজা সম্পত্তি হিচাপে চোৱা হয় তেতিয়া জ্ঞান বিজ্ঞানৰ প্ৰচাৰ আৰু উন্নতি অসম্ভৱ হয়। পাঠভিত্তিক প্ৰশ্নোত্তৰসমূহ আলোচনা কৰিলোঁ। এতিয়া আমি কেইটামান ভিতৰুৱা, দৰকাৰী আৰু অতি চমু প্ৰশ্ন আলোচনা কৰিম। প্ৰতিটো প্ৰশ্নৰ মূল্যাংক 1 নম্বৰ। 1 নম্বৰ প্ৰশ্নটো হ'ল, ডক্টৰ হীৰেণ গোহাঁইৰ জন্ম কিমান চনত হৈছিল? উত্তৰটো হ'ব, ডক্টৰ হীৰেণ গোহাঁইৰ জন্ম 1939 হৈছিল।
2 নম্বৰ ডক্টৰ হিৰেণ গোহাই কোনখন কলেজৰ পৰা বিএ ডিগ্ৰী লাভ কৰে উত্তৰটো হ'ব ডক্টৰ হিৰেণ গোহাই কলিকতাৰ প্ৰেছিডেন্সি কলেজৰ পৰা বিএ ডিগ্ৰী লাভ কৰে 3 নম্বৰ প্ৰশ্ন ডক্টৰ হিৰেণ গোহাই কোনখন কলেজৰ পৰা এমএ ডিগ্ৰী লাভ কৰে উত্তৰটো হ'ল ডক্টৰ হিৰেণ গোহাই দিল্লী বিশ্ববিদ্যালয়ৰ পৰা এমএ ডিগ্ৰী লাভ কৰে 4 নম্বৰ প্ৰশ্ন ডক্টৰ হিৰেণ গোহাইৰ আত্মজীৱনীমূলক গ্ৰন্থখনৰ নাম কি উত্তৰটো হ'ল ডক্টৰ হিৰেণ গোহাইৰ আত্মজীৱনীমূলক গ্ৰন্থখনৰ নাম হ'ল লষ্ট লাগিছ 5 নম্বৰ প্ৰশ্ন ডক্টৰ হিৰেণ গোহাইদেৱৰ গৱেষণামূলক গ্ৰন্থখনৰ নাম কি উত্তৰটো হ'ল ডক্টৰ হিৰেণ গোহাইদেৱৰ গৱেষণামূলক গ্ৰন্থখনৰ নাম হ'ল ট্ৰেডিশ্যন এণ্ড পেৰাডাইজ লষ্ট 6 নম্বৰ প্ৰশ্ন ডক্টৰ হিৰেণ গোহাইৰ এখন সাহিত্য সমালোচনামূলক গ্ৰন্থৰ নাম লিখা উত্তৰটো হ'ল ডক্টৰ হিৰেণ গোহাইৰ এখন সাহিত্য সমালোচনামূলক গ্ৰন্থৰ নাম হ'ল সাহিত্যৰ সত্য 7 নম্বৰ প্ৰশ্ন কোনখন গৱেষণা গ্ৰন্থৰ জৰিয়তে ডক্টৰ হিৰেণ গোহাইয়ে ডক্টৰেট ডিগ্ৰী লাভ কৰে উত্তৰটো হ'ল ট্ৰেডিশ্যন এণ্ড পেৰাডাইজ লষ্ট 8 নম্বৰ প্ৰশ্ন ডক্টৰ হিৰেণ গোহাইয়ে ক'ৰ পৰা সন্মানীয় পি এইচ ডি ডিগ্ৰী লাভ কৰে উত্তৰটো হ'ল ডক্টৰ হিৰেণ গোহাইয়ে ইংলেণ্ডৰ প্ৰখ্যাত কেম্ব্ৰিজ বিশ্ববিদ্যালয়ৰ পৰা সন্মানীয় পি এইচ ডি ডিগ্ৰী লাভ কৰে 9 নম্বৰ প্ৰশ্ন কোনখন গ্ৰন্থৰ বাবে ডক্টৰ হিৰেণ গোহাইয়ে সাহিত্য একাডেমী লাভ কৰে উত্তৰটো হ'ল অসমৰ জাতীয় জীৱনত মহাপুৰুষীয়া পৰম্পৰা 10 নম্বৰ প্ৰশ্ন কেম্ব্ৰিজ বিশ্ববিদ্যালয়ত নামভৰ্তি কৰিবলৈ প্ৰথমতে ক'ত নামভৰ্তি কৰিব লাগিব উত্তৰটো মন কৰিবা কেম্ব্ৰিজ বিশ্ববিদ্যালয়ত নামভৰ্তি কৰিবলৈ প্ৰথমতে কলেজত নামভৰ্তি কৰিব লাগিব 11 নম্বৰ প্ৰশ্ন প্ৰথমতে বিশ্ববিদ্যালয়বোৰক কি কোৱা হৈছিল বা কি বোলা হৈছিল উত্তৰটো হ'ল প্ৰথমতে বিশ্ববিদ্যালয়বোৰক স্কুল বোলা হৈছিল 12 নম্বৰ প্ৰশ্ন ভাৰতত কেতিয়া প্ৰথম বিশ্ববিদ্যালয় স্থাপন হয় উত্তৰটো হ'ব 1857 চনত ভাৰতত প্ৰথম বিশ্ববিদ্যালয় স্থাপন কৰা হয় পাঠভিত্তিক প্ৰশ্নোত্তৰৰ লগতে ভিতৰুৱা প্ৰশ্নোত্তৰসমূহ আলোচনা কৰিলোঁ ডেছক্ৰিপশ্যনত লিংক এটা আছে তাৰ পৰা তোমালোকে উত্তৰসমূহ লিখি ল'ব পাৰিবা তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ চিলেবাছত থকা প্ৰতিটো গল্প আৰু কবিতাৰ সাৰাংশ শাৰী অনুসাৰে অসমলৈ ব্যাখ্যা পাঠভিত্তিক প্ৰশ্নোত্তৰ চুটি প্ৰশ্নোত্তৰ দীঘল প্ৰশ্নোত্তৰ পৰীক্ষাৰ বাবে দৰকাৰী প্ৰশ্নোত্তৰ গ্ৰামাৰ আৰু ৰাইটিং ছেকশ্যন এনেবোৰ বিষয়ত বহুতো ভিডিঅ' প্ৰস্তুত কৰি পৃথকে প্লে'লিষ্ট বনাই থৈছোঁ ডেছক্ৰিপশ্যনত লিংকবোৰ আছে তোমালোকে ভিডিঅ'সমূহ চাবা আজিলৈ ভিডিঅ'টো ইমানতে এৰিলোঁ এই ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগতে শ্বেয়াৰ কৰিবা আৰু ভিডিঅ'টোৰ বিষয়ে নিজৰ মতামত দিবলৈ নাপাহৰিবা অতি সোনকালে আন এটা আকৰ্ষণীয় বিষয়ৰ সৈতে পুনৰ লগ পাম ধন্যবাদ